কোভিড আপোনাৰো হৈছিল নে তেনেহলে এই প্ৰতিবেদন আপোনাৰ বাবে আপুনি বাৰু জানেনে শৰীৰত ভাইৰাছ থকাৰ সময়ত আমি যদি এলোপেথিক ঔষধ খাওঁ তেনেহলে যথেষ্ট ভয়ংকৰ হ'ব পাৰে কোভিডৰ পাছত হয়তো আপোনালোকে বহুতেই যথেষ্ট দুৰ্বল অনুভৱ কৰিছিল বডিত যথেষ্ট চেঞ্জেছ আহিছিল হয় নতুনকৈ ইণ্ডিয়ান মেডিকেল এছ'চিয়েশ্যনে যিখন SOP জাৰি কৰিছে সেই SOPত স্পষ্ট হৈছে H3N2 ভাইৰাছক লৈ এই SOP জাৰি কৰা হৈছিল কৈছিল যে শৰীৰত যদি ভাইৰাছ আছে তেনেহলে ফুলতো এজিথ্ৰমাইচিন 500 ইত্যাদিৰ দৰে এণ্টিবায়'টিক সেৱন নকৰিব এণ্টিবায়'টিকৰ ফলত আপোনাৰ শৰীৰত ছাইড ইফেক্ট হ'ব পাৰে চুলি সৰিব পাৰে আপোনাৰ ছাল সোঁতোৰা পৰিব পাৰে ইত্যাদি ইত্যাদি গতিকে এইসমূহ ভাইৰাছৰ পৰা আপুনি হাত সাৰিবৰ বাবে আপুনি এইসমূহ ভাইৰাছৰ সৈতে মোকাবিলা কৰিবৰ বাবে কি কৰিব ঘৰুৱা কিছু দিহা আছে আপোনাৰ ডায়েট চাৰ্টত আজি সন্নিৱিষ্ট কৰক এইসমূহ সামগ্ৰী শৰীৰত ভাইৰাছ থাকিলে ভুলতো নাখাব এলোপেথিক ঔষধ ইণ্ডিয়ান মেডিকেল এছ'চিয়েশ্যনৰ সতৰ্কবাণী এণ্টিবায়'টিক সন্দৰ্ভত যধে মধে ঔষধ সেৱন কৰিলে হ'ব পাৰে ছাইড ইফেক্ট চুলি সৰিব পাৰে সোঁতোৰা পৰিব পাৰে ছাল ইয়াৰ সলনি সেৱন কৰক ঘৰতেই প্ৰস্তুত কৰিব পৰা ঔষধ আপোনাৰ খাদ্য তালিকাত অন্তৰ্ভুক্ত কৰক বিশেষ পাঁচবিধ মহৌষধ ডালচেনি মেথিগুটি আদা হালধি আৰু লং এই পাঁচবিধ মহৌষধে আপোনাক ভিতৰৰ পৰা শক্তিশালী কৰিব ভাইৰাছৰ সৈতে যুঁজিবলৈ নিৰোগী কৰি ৰাখিব আপোনাক ডালচেনিৰ বহুতো ঔষধি গুণাগুণ আছে ই ৰোগ প্ৰতিৰোধ প্ৰণালী বৃদ্ধি কৰিবলৈ কাম কৰে ইয়াৰ বাহিৰেও ই এণ্টি অক্সিডেণ্টেৰে সমৃদ্ধ ইফালে কেইবাটাও অধ্যয়নে দেখুৱাইছে যে মেথিগুটিত ছেপনিন ফ্লেভনিট আৰু এলকেলিডৰ দৰে যৌগ থাকে যাৰ ৰোগ প্ৰতিৰোধ ক্ষমতা বৃদ্ধিকাৰী গুণাগুণ থাকে আনহাতে আদাক কাহ আৰু ডিঙিৰ বিষৰ বাবে বিশেষকৈ ব্যৱহাৰ কৰা হয় অৱশ্যে ইয়াৰ বহুতো ঔষধি গুণাগুণ আছে যি বিভিন্ন প্ৰকাৰৰ সংক্ৰমণৰ পৰা সুৰক্ষা দিব পাৰে হালধিক এক শক্তিশালী মচলা বুলি গণ্য কৰা হয় ইয়াক বহু শতাব্দী ধৰি ঔষধ হিচাপে ব্যৱহাৰ কৰা হয় ইয়াত কাৰ্কিঅমিন নামৰ এক যৌগ থাকে যি আপোনাৰ শৰীৰত এণ্টিভাইৰাছৰ দৰে কাম কৰে আনহাতে গৰম মচলাৰ লং হৈছে এক শক্তিশালী ঔষধ য'ত বিভিন্ন যৌগ থাকে ৰোগ প্ৰতিৰোধ ক্ষমতা বৃদ্ধি কৰিব পৰা যেনে ইউজেনেল ইয়াৰ প্ৰদাহ প্ৰতিৰোধী আৰু এণ্টি অক্সিডেণ্ট গুণাগুণো আছে গতিকে গাত দুৰ্বল লাগিলে অথবা ঋতুগত জ্বৰ ইত্যাদি হ'লে চিকিৎসকৰ পৰামৰ্শ নোলোৱাকৈ যধে মধে ঔষধ সেৱন কৰাতকৈ ঘৰুৱা এনেবোৰ দিহা গ্ৰহণ কৰিব পাৰে আপুনি যাৰ কোনো ছাইড ইফেক্ট নাই প্ৰণীতা চুতীয়া ৰিপৰ্ট টাইম 8